চিত হৈ পৰিল। তাৰ পিঠিত নাচপতিবোৰ লৈ কেকু জেকুকৈ সি ঘৰলৈ যাবলৈ ধৰিলে। কণ্টক ৰামৰ পিঠিত নাচপতিবোৰ দেখি মাক দেউতাকৰ বৰ আনন্দ লাগিল। মাক দেউতাক আৰু সি তিনিও নাচপতিবোৰ ভগাই খালে। আৰু তেতিয়াই কণ্টক ৰামক মাকে ক'লে, আমাৰ কণ্টক ৰামৰ কাইপুৰহে কোমল, বুদ্ধিটো হ'লে বৰ চোকা। জন্মদিনত শুনিছা বাচ্চা? অ সেয়া চোৱা, ককাও আহি গ'ল। আৰু চোৱা আছে ককা, জন্মদিনৰ শুভেচ্ছা জনালো মই তাহাঁত। এয়া তোমালোকৰ কি? আপুনি ইমান ভাল ককা, ইয়াত কি আছে? তুমি নিজেই খুলি নোচোৱা কিয়? তুমি কাছটো লোৱা। নহয়, এইটো মোৰ পাপ্পী। এইটো নাম কি হয়? এই পাপ্পীটো মোৰ হয়। কাজিয়া নকৰিবা মই নহয়। কথাটো নো কি? কথা পাতিছা? কাছ নালাগে। সাধু ভাল নালগা যায়।